না, আমি আমি এইটো লক্ষ্য কৰিছোঁ যে ৰাষ্ট্ৰসংঘৰ মানৱাধিকাৰ আয়োগে যোৱা 2 মাৰ্চত নাগৰিকত্ব সংশোধনী আইন 2019ৰ বিৰুদ্ধে এখন হস্তক্ষেপ আবেদন দাখিল কৰিছে মহামান্য উচ্চতম ন্যায়ালয়ত। আৰু এইটো এটা আমি জনাত ভাৰতৰ স্বাধীনতাৰ 74 বছৰীয়া ইতিহাসত কেতিয়াও ৰাষ্ট্ৰসংঘই ভাৰতৰ আভ্যন্তৰীণ বিষয়ত হস্তক্ষেপ কৰা নাই। এইটো প্ৰথমবাৰৰ কাৰণে ভাৰতৰ এটা আভ্যন্তৰীণ বিষয়ত হস্তক্ষেপ কৰিছে, আৰু এইটো ভাৰতবৰ্ষৰ কাৰণে অত্যন্ত দুৰ্ভাগ্যজনক কথা। আমি আশা কৰিছিলোঁ যে যোৱা 25 ফেব্ৰুৱাৰীত যি নাগৰিকত্ব সংশোধনী আইনৰ বিৰুদ্ধে আইনৰ যি শুনানিৰ কথা আছিল, সেইটো এগৰাকী ন্যায়াধীশৰ অসুস্থতাৰ হেতু সেইটো অতৰ্কিতে বাতিল কৰা হৈছিল। গতিকে ৰাষ্ট্ৰসংঘই এনেধৰণে এখন হস্তক্ষেপ দিয়াৰ পিছত মাননীয় উচ্চতম ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ শাৰদ অৰবিন্দ বোবড়ে ডাঙৰীয়াই শীঘ্ৰে নাগৰিকত্ব সংশোধনী আইনৰ গোচৰ সম্পৰ্কত বিচাৰ অনুষ্ঠিত কৰি এটা মীমাংসালৈ অহাৰ ব্যৱস্থা খৰতকীয়াভাৱে কৰিব বুলি আমি আশা কৰিছিলোঁ। কিন্তু দুৰ্ভাগ্যজনক কথা যে ভাৰতৰ যিটো সন্মান, মান, মৰ্যাদা অটুট ৰখাৰ স্বাৰ্থতেই মহামান্য উচ্চতম ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশে তেনে এটা কাৰ্যব্যৱস্থা লোৱাটো উচিত আছিল, কিন্তু দুৰ্ভাগ্যজনক আজিলৈকে নল'লে। আমি আপোনালোকৰ জৰিয়তে আমি এইটো আবেদন জনাব খুজিছোঁ মহামান্য উচ্চতম ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ ডাঙৰীয়া শীঘ্ৰে তেওঁ বিচাৰ অনুষ্ঠিত কৰি এই গোটেই বিষয়টোৰ এটা মীমাংসালৈ অহা উচিত, আৰু যাতে ভাৰতৰ নাম যাতে বদনাম নহয় পৃথিৱীত, আৰু তাৰ কাৰণেই এইটো অত্যন্ত জৰুৰী। আৰু আমি আশা কৰোঁ যে মুখ্য ন্যায়াধীশ শাৰদ অৰবিন্দ বোবড়ে ডাঙৰীয়াই শীঘ্ৰে বিচাৰপীঠ অনুষ্ঠিত কৰি এই মাহৰ ভিতৰতেই এটা মীমাংসালৈ অহাৰ ব্যৱস্থা কৰিব।